হেল্ল' বন্ধুসকল, আজি মই আপোনালোকলৈ আনিছোঁ ধনিয়া আৰু পদুনাৰ চৰবত কেনেকৈ খায়। এই চাওকচোন, এয়া মই পদুনা আৰু ধনিয়া মই ছিঙি ছিঙি শুকাবল দিছোঁ। শুকাবল যোৱা শুকোৱাৰ পিছত লগ পাম। হেল্ল' বন্ধুসকল, এয়া মই শুকুৱাই থোৱা পদিনাখিনি। এতিয়া এইখিনি মই খুন্দিম, খুন্দি আপোনাৰ নেমু চৰবত বনাই আপোনালোকক দেখুৱাম। বন্ধুসকল, এয়া হৈ গ'ল, মই মিক্সিত গুড়ি কৰি ল'লোঁ। এতিয়া মই চালি ল'ম। বন্ধুসকল, এয়া গুড়ি হৈ গ'ল। এতিয়া মই নেমু চৰবতৰ লগত দি আপোনালোকক দেখুৱাইছোঁ। এয়া বন্ধুসকল, এই নেমু মই ইয়াত এটা এফাল চেপি ল'লোঁ। ইয়াত দি মই নিমখ আন্দাজমতে আপোনালোকে দিলেই হ'ল আপোনালোকৰ, আৰু এয়া দিলোঁ চেনি। চেনি মই দুচামুচ দিম। মই তিনিটা মানুহৰ কাৰণে বনাইছোঁ। আৰু এতিয়া এয়া পিচি লোৱা পদুনা, বেছি নালাগে, ইমানকণে যথেষ্ট। আৰু হৈ গ'ল এতিয়া চৰবত। বন্ধুসকল, এয়া হৈ গ'ল মোৰ পদুনা দিয়া চৰবত নেমুৰ লগত। খাই চাব, ভাল পালে নিশ্চয় মোক কমেণ্টত জনাব। আৰু আপোনালোকে মই যেনেকৈ পদুনা শুকুৱাই থ'লোঁ, তেনেকৈ শুকুৱাই থ'লে বছৰলৈকে ভাল হৈ থাকে। তেনেকৈ বনাই খাই চাবচোন।